হঠাৎ আমাৰ মাজলৈ আহিল এটা ডাঙৰ খবৰ জোনমণি হেৰুৱা চেন উদ্ধাৰ জোনমণি হেৰুৱা চেন উদ্ধাৰ জোনমণিৰ যোনখন গাড়ীত এক্সিডেণ্ট হৈছিল সেই গাড়ীখনত জোনমণি হেৰুৱা চেণ্ডাল উদ্ধাৰ হাই হেল্ল' ফ্ৰেণ্ডছ আজি এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি প্ৰসংগ হৈছে জোনমণি ৰাভা জোনমণি মৃত্যু হোৱা নমাহ পাৰ হৈ গ'ল কিন্তু এতিয়ালৈকে কোনো ধৰণৰ হত্যাকাৰী নোলাল কিন্তু এজন হত্যাকাৰীৰ নাম আলফাৰ শিবিৰৰ পৰা গম পোৱা গৈছে যে মানস চলিহাই জড়িত হৈ আছে বহুতকেইজন আৰক্ষী কিন্তু এতিয়ালৈকে ভালকৈ বিচাৰ কৰা দেখা পোৱা নাই কিন্তু মানস চলিহাৰ মানস চলিহাৰ লগত যে আৰু কোন কোন জড়িত আছে সেইবোৰ সকলো ক কথাখিনি ওলালে এইটো বহুত ডাঙৰ ঘটনা হ'ব সেইকাৰণে সকলোবোৰ লুকুৱাই ৰাখিছে কাৰণ চি বি আইয়ে যিহেতু চি আই ডিয়ে তনত তনতকৈ পৰীক্ষা কৰিছিলে চি বি আইয়ে জোনমণি গাড়ীখনৰ ভিতৰত দুটা মোবাইল পাইছিলে কি ঠিক এতিয়াও গাড়ীখন কেইজানি চালে জোনমণিৰ তাত সোণৰ চেন আৰু ঘড়ী পাৰ্চ সকলোখিনি পোৱা যাব নহয় জানো গোটেইখিনি একদম একো নাইকিয়া কৰি পেলাই ক্লু নাইকিয়া কৰি পেলাই তাত থৈ যাব পাৰে গতিকে এনেকৈ কাণ্ডটো শেষ হ'ব নহয় জানো তাৰপিছত ওলাব যে কোনোবা চোৰে সেই মৃত্যু সমান মানুহ না নাছিলে গতিকে চোৰ কৰি পেলাই নিলে নি পেলাই গতিকে আকৌ আহি পেলাই থৈ গৈছে ভয়তে এইবিলাক কেইযোৰ ওলোৱাৰ কাৰণে এনেকৈ হ'বলৈ গৈ আছে ঘটনাটো এতিয়া এতিয়া আমি কাক বিশ্বাস কৰিম আমি চি বি আই এটা কিমান ডাঙৰ এটা হেৰি গতিকে তেওঁলোকে ভেকু ভাওনা কৰি পেলাই আমাক মানে দেখুৱালে আৰু যে মানে কি যে আমাৰ আমি যে ৰাইজবোৰে যে চিঞৰি আছোঁ বহুতে যে আমি হাল্লা কৰি আছোঁ কিমান দল সংগঠন ওলাই আহিছিলে ধাৰণা দিছিলে গতিকে এইবোৰ নহ'বৰ কাৰণে আমাক ভেকু ভাওনা কৰিলে দেখালে আৰু তেওঁলোকে মাজে মাজে ভুমুকি মাৰে একেলগে এইটো কেছতে নহয় নহয় বহুত বেলেগ বেলেগ কেছতো জড়িত হৈ আছে গুচি গ'ল তিনি ফৰেঞ্চিক বিশেষজ্ঞৰ দলে তনহ তনহককৈ পৰীক্ষা কৰিছিলে চি আই ডি অ তনহ তনহককৈ পৰীক্ষা কৰিছিলে একো পোৱা নগ'ল কিন্তু এতিয়া জোনমণি যে হেৰুওৱা মোবাইলকেইটা যে পাইছোঁ বুলি কৈছিলে সেই মোবাইলকেইটা কি হ'ল আৰু এখন ৰুমালো পাইছিলে তেজ লগা কেনেকৈ কিবা যেন এনেকুৱা হৈছে যেন মানে কিবা যাদুকৰী এটা ঘটনা আহি পেলাই ফটফটকৈ এটা বস্তু থৈ থৈ দিয়ে এতিয়া ওলাব পাৰে ইটোৰ পিছত সিটো বস্তু ওলাব পাৰে হয়নে কওকচোন গতিকে মই এইটোৱে বিচাৰোঁ যে জোনমণি কাণ্ডটো জোনমণিৰ ককাইকটো ঢুকাই গ'ল জোনমণি মাকৰ কথা ভাবি যাতে এই কাণ্ডটো যাতে মই অসম চৰকাৰলৈ মোৰ ফালৰ পৰা অনুৰোধ আকৌ যাতে পুনৰ যাতে বিবেচনা কৰে যাতে জোনমণি হত্যাকাৰী যাতে ওলায় তেতিয়া আমি আমি শান্তি পাম কাৰণ আমাৰ ভয় হৈছে এনেকুৱা ধৰণৰ কাণ্ড হৈ গৈছে অপহৰণ হত্যা বহুত বাঢ়ি গৈছে কা আমাৰ ওলাই যাবলৈ ভয় হৈছে গতিকে এইবোৰৰ লগত যে জোনমণিক যোনে হত্যা কৰিছিল তাৰ লগততোতো অপহৰণকাৰী বহুত ধৰণৰ বহুত জড়িত হৈ থাকিব পাৰে নহয় জানো গতিকে আমি এইটোৱেই বিচাৰোঁ যে অতি সোনকালে জোনমণি হত্যাকাৰী যাতে জেলত সোমায় ঠিক আছে মোৰ ক'বলগীয়াখিনি ইমানেই আপোনালোকৰ যদি কিবা ক'বলগীয়া আছে তেতিয়াহ'লে কমেণ্ট এটা কৰিবলৈ নেপাহৰিব বাই জয়